হেল্ল' গাইজ গুড মৰ্ণিং মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আজি আহিলোঁ আকৌ ফুলনি বাৰীখনলৈ যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ফুলবিলাক আজি আপোনালোকৰ গোটেই ফুলনি বাৰীখনৰ এফালৰ পৰা যিমানখিনি ধুনীয়া ধুনীয়া গছ গছনি আছে ফুলৰ চব দেখুৱাবলৈ চেষ্টা কৰিম ইনড'ৰ প্লেন আউটড'ৰ প্লেন চব দেখুৱাম আপোনালোকক আজি কি সুন্দৰ দেখিছে ইমান ধুনীয়া ফুলনি এফালৰ কি ধুনীয়া সুন্দৰ দেখিলে যিফালে চাব ফুলেই ফুল গোটেইখন ফুল এই আমাৰ ফুলনিখনত আজি কি কি ফুল আছে কেনেকৈ ৰুইছে সবিশেষ জানিম দেই বা হেৰি কি কি দেখুৱাবা আজি আজি দেখুৱাম বা মই প্ৰথমতে এই টাবত যে পথবিলাকত লগালে মানে পৰুৱা হয় তাৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব পাৰি মই কথা কৈ লওঁ এইয়া দেখিছে এয়া গোটেই পৰুৱা এইবোৰ পৰুৱাই দেখিছে নহয় বাপৰে এই কণীয়ে চনীয়ে লৈ ফুৰিছে কণীয়ে চনীয়ে লৈ ফুৰিছে গোটেই একদম পৰুৱা বাঁহ হৈছে বহুতৰ এইটো সমস্যা হয় হয় আমাৰো হয় এইটো এই ইয়াৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব পাৰে সেইটো বিষয়ে কৈছোঁ মই পৰুৱাৰ পৰা পৰুৱাৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে মই অৱশ্যে সময় নাই পোৱাৰ কাৰণে কৰা নাই ইয়াৰ হালধি দুই চামুচমান লৈ পেলাই পানীত গুলি ইয়াত দি দিব লাগে হেৰি তেতিয়া পৰুৱা নাইকিয়া হয় যদি অধিক বেছি পৰুৱা হয় টাবটো দহ মিনিটমানৰ বাবে ডাঙৰ পাত্ৰত পানী থৈ এইটো টাবটো জুবিয়াই বা দহ মিনিটমান থৈ দিব লাগে তেতিয়া এই পৰুৱাখিনি ওলাই মৰি যায় তেতিয়া নাইকিয়া হয় যে পৰুৱাৰ পৰা সকাহ পায় কিহৰ বিষয়ে জানিব পাৰিম আজি প্ৰথমতে আজি মই ইনডোৰ প্লেণ্টৰ বিষয়ে কওঁ বহুতৰ যিসকলৰ ঘৰত ৰ'দ নপৰে বা ৰুমৰ ভিতৰত থ'ব বিচাৰে ফুলবিলাক সেইবিলাক ইনড'ৰ প্লেণ্টৰ বিষয়ে ক'ব লৈছোঁ ইনড'ৰ প্লেণ্ট এনেকুৱা হয় যে একেবাৰে পোহৰ নালাগে সেইটো নহয় কিন্তু আপোনালোকে ৰুমৰ ভিতৰত থ'বলৈ হ'লেও খিৰিকীৰ মুখত থ'ব লাগিব তেতিয়া যাতে পোহৰটো পাই থাকে ইনডাইৰেক্টকে ছানলাইটটো পাই থাকে এইবিলাককে ইনডোৰ প্লেন বুলি কয় কিন্তু ইনড'ৰ প্লেন মানে যে আপুনি একদম মানে ৰুমৰ সাধাৰণ পোহৰটো থ'ব তেতিয়া গছজোপাত গুৰ পৰিব সেইটোও নহয় তেতিয়া গছজোপাত ভালদৰে গুৰ নকৰিব কিন্তু আপোনালোকে ইনডৰ প্লেনটো যদি ভিতৰত থ'ব বিচাৰে খিৰিকিৰ মুখত থ'ব লাগিব ইনডাইৰেক্ট ছানলাইটৰ এতিয়া মই ইনড'ৰ প্লেণ্টৰ বিষয়ে কওঁ আপোনালোকে এইটো প্ৰথমতে মই কৈ লৈছোঁ অঁ এয়া হ'ল জি জি প্লেন এইজোপাৰ নাম কি জি জি প্লেন অঁ অঁ বাৰিষা অতি সহজে গ্ৰ' কৰা প্লেন হয় অঁ বাৰিষা গ্ৰ' কৰে অঁ এইজোপা আপোনালোকে ৰুমৰ ভিতৰতো থ'ব পাৰে আৰু ইনডাৰেক্ট ছানলাইটৰ বাৰাণ্ডাতো থ'ব পাৰে তেতিয়া ইয়াৰ গ্ৰোথ খুব সুন্দৰ হয় এইজোপা এইজোপা ইনড'ৰ প্লেন হয় এইটো এইটো লগাই থৈছোঁ মই এইটো এটা ইণ্ডোৰ প্লেণ্ট এই জে জি প্লেণ্টেই হয় এইটো সৰু এইটো ডাঙৰ হৈছে আৰু ব্লেক জি জি প্লেণ্টটোও হয় এইজোপা ইণ্ডোৰ প্লেণ্ট এইজোপা ছাঁহত থ'ব লাগে সম্পূৰ্ণ পোহৰ পৰা বিভস্ত জেগাত পোনে পোনে সূৰ্য পোহত থ'লে মানে ইয়াৰ গ্ৰ'থ ভাল নহয় ৰুমৰ ভিতৰতো থ'ব পাৰিব খুৰিকীৰ মুখত তেতিয়া ইয়াৰ গ্ৰোথ খুব সুন্দৰ হয় এইজোপা স্নেক প্লেণ্ট নেকি অঁ স্নেক প্লেন হয় এইজোপা ইনডোৰ প্লেন হয় এইজোপা ইনডোৰ প্লেন অঁ এইজোপা এয়াৰ পিউৰিফাই প্লেণ্টো হয় আৰু ইনড'ৰ প্লেণ্টো হয় আপোনালোকে খুব কম পোহৰতে গ্ৰ' কৰা প্লেন হয় আপোনালোকে এইজোপা লগাব পাৰিব বাৰিষা ছিজনত খুব সুন্দৰকৈ গ্ৰ' কৰে ইয়াৰ পাটৰ পৰাও পুলি প্ৰস্তুত কৰিব পাৰি পাটৰ পৰাও পায় পাটৰ এই পাট কাটি পেলাই ইয়াৰ কাটি লৈ পেলাই যদি মাটিত গুজি দিয়া হয় ইয়াৰ পৰা শিপা ওলায় আৰু নতুন পুলি প্ৰস্তুত হয় এজোপা ইনড'ৰ প্লেন খুব সহজে আপোনালোকে ৰুমৰ ভিতৰত থ'ব পাৰিব খিৰিকীৰ মুখত থ'লে ভাল ইয়াৰ গ্ৰ'থ ভাল হ'ব যদি ৰুমৰ সাধাৰণ পোহৰটো থোৱা হয় তেতিয়া ইয়াৰ কি হয় এই টিপবিলাক অলপ মৰি যোৱাৰ আগতে হয় আগটোহে অঁ আগটো সেইটো কাৰণে আপোনালোকে খিৰিকীৰ মুখত থ'ব তেতিয়া খুব সুন্দৰকৈ গ্ৰ' কৰিব আৰু ৰুমৰ ভিতৰতে ধুনীয়াকৈ গ্ৰ' কৰিব এইজোপা বৰ ধুনীয়া প্লেন এইজোপা কি হয় এই ৰামপা এগলনিমাৰ হয় এগ্লনিমা এগলনিমাৰ চাইনিজ এভাৰ গ্ৰীণ চাইনিজ এভাৰ গ্ৰীণ অঁ চাইনিজ এইজোপা খুব সহজে বাৰিষা ছিজনত গ্ৰ' কৰা প্লেণ্ট হয় এইজোপা বাৰিষা ধৰণে সুন্দৰকৈ গ্ৰ' কৰে ন অঁ এইজোপা ইনড'ৰ প্লেণ্ট হয় এইজোপা আপোনালোকে চাহত থ'ব পোনে পোনে সূৰ্য পোহৰত নথব পোনে পোনে সূৰ্য পোহৰত থ'লে মানে ইয়াৰ গ্ৰ'থ বেয়া হৈ যায় পাতবিলাক জ্বলি যায় ছাঁহত থ'ব ইনডাইৰেক্ট চানলাইটৰ ৰুমৰ ভিতৰতো থ'ব পাৰে ৰুমৰ ভিতৰত থ'লে মানে খিৰিকী মুখত থ'ব আপোনালোকে তেতিয়া ইয়াৰ গ্ৰ'থ ভাল হ'ব ইনডোৰ প্লেন মানে এইটো নহয় যে একদম ৰুমৰ সাধাৰণ পোহৰত থ'লে মানে ইয়াৰ গ্ৰ'থ ভাল হ'ব ইয়াৰ কিছুমান পুলি পানীত টো ধুনীয়াকৈ সজাই থোৱা দেখোঁ গিলাচত অঁ ইয়াৰ কাটিং লৈ পেলাই পানীত থ'ব পাৰে তেনেকুৱা কাটিং কাটিং লৈ পেলাই শিপাৰ এতিয়া ওপৰতো হেৰি কৰা দেখোঁ অঁ কাটিং লৈ পেলাই ইয়াৰ এই কাটিংটো লৈ পেলাই যদি পানীত থৈ দিয়া হয় অতি সহজে শিপা ওলায় অঁ বাৰিষা ছিজনত ইয়াৰ এনেকুৱা কিছুমানৰ বাগিচা নাথাকিলে সৰু সৰুকৈ কাটিং লৈ পেলাই বাগিচাৰ হেঁপাহটো পূৰণ কৰিব পাৰে অঁ বৰ ধুনীয়া লাগিছে এইজোপা কি ফুল এইজোপা পাটৰ পাটৰ ফুল হয় এইজোপা হেঙিং বাস্কেটত লগাব পৰা প্লেণ্ট হয় এইজোপা ইনড'ৰ প্লেণ্টেই হয় অঁ এইজোপা আপোনালোকে সৰু কাটিং ইয়াৰ পৰা লৈ পেলাই বাৰিষা ছিজনৰ অতি সহজে পুলি প্ৰস্তুত কৰি ল'ব পাৰিব হেঙিং বাস্কেটত লগাব পৰা প্লেন হয় পাটৰ জিলিকনি চাহ পাটৰ জিলিকনিছে এইজোপা ইনড'ৰ প্লেণ্ট পোনে পোনে সূৰ্য পোহৰত থ'ব নালাগে ছাঁহত থ'ব লাগে সম্পূৰ্ণ পোহৰ পৰা ব্যৱস্থা জেগাত তেতিয়া ইয়াৰ গ্ৰথ ভাল হয় ধুনীয়া একদম গ্ৰীণ গ্ৰীণ পূৰা সৰু সৰু কাটিং লৈ পেলাই আপোনালোকে বটলত থৈ দিলোঁ বা চিচা গ্লাছত এনেকৈ আপোনালোকে ৰুমৰ ভিতৰত থ'ব পাৰে খিৰিকিৰ মুখত তেতিয়াও ইয়াৰ

সৰু সৰু কাটিঙৰ পৰাই পুলি প্ৰস্তুত কৰি ল'ব পাৰি অঁ আৰু কাটিং কৰি পেলাই কাটিং পেলাই কাটিং কৰি মই এইবিলাক লগাই থৈছোঁ অঁ এইবিলাক ডাঙৰজোপা এইজোপা অঁ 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 ডাঙৰজোপা ডাঙৰজোপা এইজোপা ডাঙৰ জোপা এইজোপা দি উঠিব আৰু খালি পোনে পোনে সূৰ্য পোহৰত থব নালাগে থব লাগে পোনে পোনে সূৰ্য পোহত থলে পাত বিলাক শুকাই যায় অ শুকাই যায় ন খুব সহজে গ্ৰ' কৰা প্লেন হয় বেছি বিশেষ যত্নৰ প্ৰয়োজন নাই এইজোপা ইন্দে চাহত থব লাগে সূৰ্য পোহৰত থোৱা জ্বলি যোৱাৰ আগতে এইকেইদিন ৰ'দ বেছি আছিলে মই পাহৰি থাকিলো উম পোনে পোনে সূৰ্য পোহৰ আছিলে কাৰণে পাতবিলাক এয়া জ্বলি যোৱাৰ আগতে হ'ল কি কাটিং কৰিলো কাটিং কৰি কাটিংটো পেলাই নিদি পেলাই মই ইয়াতে গুজি থলো এয়া ধুনীয়া

পোনে পোনে সূৰ্য পোহৰ থ'ব নালাগে পোনে পোনে সূৰ্য পোহৰত হ'লে ইয়াৰ পাতবিলাক জ্বলি যাব গ্ৰ'থ বেয়া হ'ব আপোনালোকে ৰুমৰ ভিতৰত থ'লে খিৰিকীৰ মুখত থ'ব তেতিয়া ইয়াৰ গ্ৰ'থ ভাল হ'ব ৰুমৰ ভিতৰতো থ'ব পাৰি কিন্তু অতি ধুনীয়া গ্ৰ' কৰিছে ন বেয়ালৈকে লাগি গ'ল মাটিত অলপ মাটিত লাগি গ'লগৈ কি হৈ গৈছে প্ৰে ধেমালিনে হোৱা ইণ্ডৰ প্লেণ্ট হয় এইজোপাৰ নাম ভেৰিগেটেড ৱাইণ্ডাৰিং জ' ভেৰিগেটেড ৱাইণ্ডাৰিং জ' অঁ ভেৰিগেটেড ৱাইণ্ডাৰিং জ' এইজোপা আপোনালোকে হেঙিং বাস্কেটত লগাব পাৰিব ৰুমৰ ভিতৰতো থ'ব পাৰি আৰু কাটিং লৈ পেলাই আপোনালোকে লগালে মানে সৰু সৰু পটত ৰুমৰ ভিতৰত থ'লে খিৰিকী মুখত থ'ব লাগিব একে খুব সহজে গ্ৰ' কৰা প্লেণ্ট হয় বাৰিষা ছিজনৰ অঁ এইজোপা ইনডোৰ প্লেণ্ট হয় ইমান ধুনীয়া লাগিছে অঁ যিসকলৰ ঘৰত ৰ'দ নপৰে তেওঁলোকে অতি সহজে এইজোপা গ্ৰ' কৰিব পাৰে এজোপা এজোপা ইনডোৰ প্লেন এইজোপাৰ নাম ক্ৰটন হয় ক্ৰটনৰ বিভিন্ন প্ৰজাতি আছে এইজোপাৰ নাম জুলোক কটন জুলোক কটন অঁ অঁ ইয়াৰ এই বাৰিষা ছিজনত খুব সুন্দৰকৈ গ্ৰ' কৰা প্লেণ্ট হয় অঁ পোনে পোনে সূৰ্য পোহৰত থব নালাগে পাত বিলাক জ্বলি যাব ছাঁহত থ'ব সম্পূৰ্ণ পোহৰৰ পৰা তেতিয়া ইয়াৰ গ্ৰথ খুব সুন্দৰ হয় ইয়াৰ কাটিঙৰ পৰা অতি সহজে বাৰিষা চিজনত পুলি প্ৰস্তুত কৰি ল'ব পৰা যায় কাটিং কৰিলে পুলি হৈ যাব ন ধুনীয়াকে এইজোপা ধুনীয়া লাগিছে এইজোপা কি নাম এইজোপা এগলনিমা হয় এগলনিমাত বহুত প্ৰজাতি আছে এইজোপা কি এগলনিমাৰ মই নামটো পাহৰিছো এইজোপা ইণ্ডোৰ প্লেণ্ট হয় বাৰিষা চিজনত খুব সুন্দৰকৈ গ্ৰ কৰে কাটিঙৰ পৰা অতি সহজে পুলি প্ৰস্তুত কৰি ল'ব পাৰা কাটিং কৰিলে পুলি হৈ যায় হৈ যায় মই এয়া কাটিং কৰিছিলো কাটিং কৰি আগটো পিছফালে লগাই থৈছো পিছফালে পচাই থোৱা আছে ধুনীয়াকে এগলনি মাহ হয় পোনে পোনে সূৰ্য পোহৰ থব নালাগে ছাঁত থ'ব লাগে আপোনালোকে ৰুমৰ ভিতৰতো থ'ব পাৰিব খিৰিকীমুখত থব লাগিব একেবাৰে ৰুমৰ যিটো সাধাৰণ পোহৰ সেইটো সাধাৰণ পোহৰত থলে ইয়াৰ গ্ৰথ বেয়া হৈ যাব আগবিলাক শুকাই যোৱাৰ আগতে হয় কাষতে এইজোপা দেখিছো একেই প্ৰজাতি নেকি এগলনিমাই হয় ন এইজোপা নামটো মনত আছে এইজোপা এইজোপা এগলনিমা স্ন' হুৱাইট এগলনিমা স্ন' হোৱাইট নামটো ইয়াৰ স্ন' পৰি থকা আগতে দেখিছ ন এগলনিমা প্ৰজাতিয়ে ইয়াৰ নামটো স্ন' হুৱাইট স্ন' হোৱাইট উমা বহুত প্ৰজাতি আছে দহবিধ মান আছে এগলনিমা এইজোপা কি ফুল ইমান ধুনীয়া লাগিছে এইজোপা পাত পাট বাহা ফুল পাট পাহাৰ ন উম পাটৰ সৌন্দৰ্য চাকি সুন্দৰ এইজোপা বিভিন্ন প্ৰজাতি আছে এইজোপা মোৰ ইনডোৰ প্লেন হয় অতি সহজে ইয়াৰ কাটিঙৰ পৰা পুলি প্ৰস্তুত কৰিব পাৰি ইনডোৰ প্লেন মানে আপোনালোকে ছাঁহত থব সম্পূৰ্ণ পোহৰ পৰা ব্যৱস্থা জেগাত যেতিয়া ইয়াৰ গ্ৰোথ ভাল হয় আপোনালোকৰ ৰুমৰ ভিতৰতো থ'ব পাৰিব ৰুমৰ ভিতৰত থ'লে খিৰিকী মুখত থ'ব লাগিব তেতিয়া ইয়াৰ গ্ৰোথ ভাল হ'ব অতি সহজে ইয়াৰ কাটিঙৰ পৰা বাৰিষা ছিজনত পুলি প্ৰস্তুত কৰিব পাৰি ইয়াতো ইয়াতো কাটিং হয় তাৰমানে অতি সহজে বাৰিষা চিজনত বাৰিষা চিজনত হয় হ'ব ন ইয়াৰ নাম কিনো ইমান ধুনীয়া এজোপা কাৰ্ডুৱেলি বুলি কয় এই বাৰিষা ছিজনত গ্ৰ' কৰা প্লেণ্ট হয় অহা ডাঙৰ হয় পোনে পোনে সূৰ্য পোহৰত থ'ব নালাগে ছাঁহত থ'ব লাগে সম্পূৰ্ণ পোহৰৰ পৰা ব্যৱস্থা জেগাত ইয়াৰ আপোনালোকে ৰুমৰ ভিতৰতো থ'ব পাৰিব খিৰিকী মুখত তেতিয়া ইয়াৰ গ্ৰথ ভাল হ'ব বহুত ধুনীয়া লাগিব দেই ভিতৰত থ'লে ৰুমৰ ভিতৰত থ'লে ভাল লাগিব ন এই কি আলুৰ নিচিনা কিবা এইবিলাক হেৰি আলু পিয়াঁজ পিয়াঁজৰ নিচিনা অ গোটা গোটাকে থাকে গুটি গুটি নিচিনা তাৰপৰা এইবিলাক বাৰিষা চিজনত লগাব যেতিয়া বা পিঁয়াজটো আনে তেতিয়া বাৰিষা ছিজনত অনাটো ভাল বাৰিষা বোকেণ্ড হয় এইজোপা ইমান ধুনীয়া লাগিছে এইজোপাৰ নাম কি এজোপা নামটো বাবলছ প্লেণ্ট হয় এজোপা ইনডোৰ প্লেণ্টো এজোপা ইনডোৰ প্লেণ্ট পোনে পোনে সূৰ্য পোহৰ থব নালাগে চাহত থব লাগে সম্পূৰ্ণ পোহৰ পৰা ব্যৱস্থা জেগাত তেতিয়া ইয়াৰ গ্ৰথ খুব সুন্দৰ হয় তাপটো নেদেখা হৈ গল দেখিছে এইবোৰ শিপা ওলাই আছো দে বাৰিষা চিজনত ইয়াক গ্ৰ হয় এইবিলাক ভালে পেলাই যদি বেলেগ দিয়া হয় নহয় অঁ তেতিয়া অতি সহজে ইয়াত নতুন পুলি প্ৰস্তুত হয় অঁ এইবিলাক চব সকলোবিলাক ইণ্ডোৰ প্লেণ্ট হয় দেই দেখাই যে অঁ গোটেইখিনি হয় অঁ ইনডোৰ প্লেন ইনডোৰ প্লেণ্ট হয় এইবিলাক চব ইনড'ৰ প্লেণ্ট সেইবিলাকো ইনড'ৰ প্লেন অঁ সেইবিলাক ইনডোৰ প্লেণ্ট হয় সেইবিলাক সকলোবিলাক ইনডোৰ প্লেন হয় আপোনালোকক আকৌ এদিন দেখুৱাম ইনড'ৰ প্লেনৰ হেঙিং বাস্কেটৰখিনি ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব পাৰিলে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিলোঁ